কবিতাৰ শিৰোনাম স্মৃতিৰ সোণালী পাত। পৰেনে মনত সেই দিনবোৰলৈ, পুৱাৰ পৰা আবেলিলৈ কলেজৰ সেই সন্মুখৰ কৰিডৰটোত ৰৈ ৰৈ আমি পতা সেই কথাবোৰলৈ? জোনাকৰ মেঘৰ মাজত থুপি থুপি তৰাৰ সমাহাৰ ৰাখি পৰিপূৰ্ণ সুখৰ লালিমা সানিলি। তোৰ পৰা জানিছিলোঁ সাগৰ ইমান বিশাল বুলি। জোত হাতী যেন তিমি মাছ অনায়াসে সাঁতোৰে। সাঁচি ৰাখিম আমাৰ মধুৰ স্মৃতিবোৰ। সেই স্মৃতিয়ে এদিন গঢ়িব মোৰ অফুৰান্ত উদ্যম কলিজা। আৰু 6টা মাহৰ পাছত সকলো সলনি হ'ব। তই কেতিয়াও সলনি নহবি, কেতিয়াও সলনি নকৰিবি তোৰ নিৰ্ভেজাল আন্তৰিকতা। কলেজৰ পৰা ঘৰ আহি পোৱালৈকে তোৰ সেই মেছেজটো যে পালি কিনে বুলি সঁচাই এক বুজাব নোৱাৰা অনুভূতি। স্মৃতি হৈ ৰৈ যাব আমাৰ এই সোণালী দিনবোৰ। ঐ এবাৰ গাওঁ সেই গানটো যে, ইয়ে দোস্তি হম নেহি তোড়েংগে। তোক নোপোৱা হ'লে আজি মই হৈ নাথাকিলো হয়। তোৰ লগত হোৱা এই সান্নিধ্য মোৰ কোনোবা জনমৰ কৰ্মৰ পবিত্ৰ প্ৰাপ্তি। দিবলৈ মোৰ একোৱেই নাই, ল'বলৈ অনেক ল'লো। কি যাচিনো তোৰ দিন সুধাম মৰমৰ পাগলীজনী, যাচিছো তোক স্নেহৰ মৰম এফাকি। সমীচীন হয় যদি লবি আঁতৰি। তোৰ মৰমবোৰে এখন টেকৰ কাৰণে হ'লেও পাহৰাই দিয়ে যান্ত্ৰিকতাবোৰ। সেয়ে হয়তো চিঞৰি চিঞৰি গাওঁ হিৰুদাৰ গান। বন্ধু মেলি দে তোৰ দুখৰ দুখনি হাত, এবাৰ জিৰাও তোৰ বুকুৰ শীতল ছাঁ। ধন্যবাদ।